মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই সৰু চাইজৰ বেঙেনাৰ এটা বহুত সোৱাদযুক্ত ৰেচিপি লৈ আহিছোঁ। আৰু মই বজাৰত গৈছিলোঁ আৰু এই চাইজৰ বেঙেনা দেখি পেলাই লৈ আহিলোঁ আৰু ভাবিলোঁ আজি এই বেঙেনা দি এটা অলপ বেলেগ ধৰণৰ ৰেচিপি বনাম। আৰু বেঙেনাকেইটা এই ধৰণে মই কাটি লৈছোঁ আৰু পূৰা মই ঠাৰিকেইটা নাকাটো, এই ধৰণে মই ৰাখিম আৰু অলপ ইয়াৰ পৰা অলপ পেলাম আৰু ওপৰৰ এই হেৰিটো কাটি দিম। আৰু এতিয়া এই ধৰণে মাজেদি মই অলপ এইদৰে ফালি দিম। মানে পোক চোক যদি থাকে তেতিয়াহ'লে বেঙেনাত দেখা যায়। এয়া চাওক অলপ পোক আছে ইয়াত, এইটো মই পোককেইটা কাটি পেলাই দিম। এই ধৰণে আমি কাটি চালে কি হ'ব, পোক থাকিলে পোক দেখা যাব। ইয়াত এইটো চাওক বেঙেনা পূৰা পোক আছে। মই এইদৰে কাটি চাম, যিকেইটাত পূৰা পোক আছে এইকেইটা মই আৰু ব্যৱহাৰ নকৰোঁ। যিকেইটা ভাল পাম সেইকেইটাই মই বনাম। এই ধৰণে মই কাটিম। যদি মোৰ ভিডিঅ'বোৰ আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। আৰু এই ধৰণে মই এনেকুৱা চাইজৰে এই ধৰণে মই কাটিম। আৰু এতিয়া কাটি মোৰ গোটেইখিনি এই ধৰণে কাটি পেলাই হৈ গ'ল। আৰু যিকেইটা অলপ বেয়া আছিলে সেইকেইটা মই পেলাই দিলোঁ, কাৰণ ভিতৰৰ পোকখিনি আৰু কাটিলে হয়তো থাকি যাব পাৰে। আৰু এইখিনি কাটি এইদৰে মই পানীত 20 মিনিটমান তিয়াই থৈ দিম। তেতিয়া ক'লা নপৰে, নহ'লে ক'লা পৰি যাব। এতিয়া ইয়াত মই অলপ মছলা বনাম। প্ৰথমতে মই শুকান জলকীয়াকেইটা ভাজি ল'ম। এই ধৰণে শুকান জলকীয়াকেইটা প্ৰথম মই ভাজি ল'ম। ভজাৰ পিছত আজি মই অলপ গোটা মছলাৰে বনাম। ইয়াত মই ধনিয়া দিছোঁ, গোটা ধনিয়া দিছোঁ, 1.5 চামুচমান গোটা ধনিয়া দিছোঁ আৰু জিৰা দিম। প্ৰথমে মানে জলকীয়াকেইটা কাৰণ একেলগে দি দিলে কি হয়, জলকীয়াকেইটা ভালকৈ ভাজ নাখায় আৰু মছলাখিনি সোনকালে ভাজি যায়। তো ইয়াত মই জালুক কেইটামানো দি দিছোঁ আৰু এতিয়া মই এইখিনি ভাজি হৈ গ'ল। ভাজি হোৱাৰ পিছত এতিয়া ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি গুড়ি কৰি ল'ম। এইখিনি চাওক মই ভালদৰে ধুই ল'লোঁ। এইখিনি ভালকৈ ঘঁহাই এইদৰে ধুব লাগিব, নহ'লে বালি চালি থাকি যাব। এতিয়া মই ইয়াত অলপ বেচন ল'ম। মই 2 চামুচমান বেচন লৈছোঁ আৰু অলপ হালধি লৈছোঁ, অলপ ধনিয়া পাউডাৰ লৈছোঁ, জিৰা পাউডাৰ লৈছোঁ আৰু অলপ চিলি পাউডাৰ লৈছোঁ আৰু অলপ নিমখ দিছোঁ, যিহেতু গ্ৰেভিত মই নিমখ দিম। আৰু ইয়াত মই অলপ তেল দিছোঁ। মই প্ৰথমতে এইখিনি ভালকৈ মিক্স কৰি ল'ম। আৰু ইয়াত অলপ তেল লাগিব, বেছি শুকান হৈ গৈছে, অলপ তেল লাগিব। মই আৰু অলপ ইয়াত তেল ব্যৱহাৰ কৰিম। এই ধৰণে ভালকৈ মিক্স কৰি ল'ব। আৰু এই ৰেচিপিটো যে ইমান ভাল লাগে খাবলৈ, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। মই এই ধৰণে বেঙেনা পালেই এই ৰেচিপিটো মই বনাওঁ। আৰু ইয়াত বেছি শুকান হৈ গৈছিলে, সেইকাৰণে মই আৰু অলপ তেল দিছোঁ। দি পেলাই এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। তেলখিনি পূৰা ভালকৈ মিক্স কৰি ল'ব লাগিব। এই ধৰণে পূৰা মই মিক্স কৰি ল'ম। এয়া চাওক মই কি ধৰণে মিক্স কৰিছোঁ। এই পৰ্যায়লৈকে হ'ব লাগিব। এতিয়া মই কি কৰিম, বেঙেনাকেইটাত এইখিনি ভিতৰলৈকে এইদৰে মই সুমুৱাম। এই ধৰণে সুমুৱাই পূৰা ভালকৈ চাৰিওফালে লগাকৈ মই ভালদৰে এইখিনি কৰি ল'ম। তাৰপিছত মই বেঙেনাটো খুব জোৰে অলপ প্ৰেছ কৰি দিম, মানে গোটেইখিনি ভালকৈ আঠা লাগি যাওক। এইটো আচলতে কেলৈ কৰিছোঁ, যেতিয়া মই বেঙেনাখিনি তেলত ভাজিম বা গ্ৰেভিত দিম, তেতিয়া মানে বেঙেনাখিনি খোল নাখায়। বেচনৰ কাৰণে এইখিনি এনেকুৱাই হৈ থাকিব। আৰু এইখিনি মই গোটেইখিনি চাওক এই ধৰণে কৰি ল'লোঁ। গোটেইখিনি কৰি পেলাই অলপ প্ৰেছ কৰি দিব, এইখিনি এই ধৰণে থাকি যাব। আৰু এতিয়া মোৰ মছলাখিনি যিহেতু ঠাণ্ডা হৈ গ'ল, মই মছলাখিনি মিক্সিত পিচি ল'ম। এয়া চাওক মছলাখিনি মই ভালকৈ পিচি ল'লোঁ। আৰু এতিয়া মই কেৰাহীখন পাতি তাতে মই মিঠাতেল দি দিছোঁ। আৰু বেঙেনাখিনি গোটেইখিনি মই একেলগেই দি দিম। আৰু ইমান তেল দৰকাৰো নহয়, বেঙেনাখিনি মই ফ্ৰাই কৰি ল'ম। এই ধৰণে মই বেঙেনাখিনি
ফ্ৰাই কৰি লওঁ আৰু গেছটো অলপ মিডিয়াম থাকিব আৰু অলপ ঢাকন দি দিম। তেতিয়া বেঙেনাখিনি ভিতৰলৈকে অলপ সিজি যাব। অলপ দেৰিৰ পিছত আকৌ মই এইখিনি লুটিয়াই দিম। এই ধৰণে এইখিনি লুটিয়াই দিম। এয়া চাওক কিমান ধুনীয়া ভজা হৈছে বেঙেনাখিনি, কালাৰো আহিছে বৰ ধুনীয়া। আৰু এইখিনি এই ধৰণে লুটিয়াই মই আকৌ ঢাকি দিম। তাৰমানে দুইটা কাম হ'ব, ভজাটোও হৈ যাব আৰু সিজাটোও হৈ যাব। এতিয়া মই আকৌ ঢাকি থৈ দিম, তেতিয়া সিজি যাব। আৰু ইয়াত মই দৈ লৈছোঁ আৰু মই আজি এইটো দৈ দি বনাম। আৰু যদি আপোনালোকে ভাবে দৈ দি নবনাওঁ, তেতিয়াহ'লে আপোনালোকে বেচন দিও বনাব পাৰে। বেচন দি বনালেও খুব টেষ্টি হয়। নহ'লে কাজু গৰম পানীত তিয়াই থৈ পিচি পেলাই বনাব পাৰে। আৰু মই দৈ লৈছোঁ, দৈ আমি ডাইৰেক্ট নিদিওঁ। দৈত মই মছলা কিয় প্ৰথম ব্যৱহাৰ কৰিছোঁ, দৈত মই ইয়াত মোৰ গুড়া মছলাখিনি দিছোঁ যিখিনি বনাইছিলোঁ, আৰু হালধি দিছোঁ আৰু অলপ কাশ্মীৰী চিলি পাউডাৰ দিছোঁ, কাৰণ মই অলৰেডি শুকান জলকীয়া দিছোঁৱেই জ্বলাৰ কাৰণে, আৰু কালাৰৰ কাৰণে অলপ কাশ্মীৰী হেৰি দিছোঁ। আৰু এইখিনি মই খুব ভালকৈ ফেটিম। তেতিয়া কি হ'ব, যেতিয়া আমি বনাবলৈ ল'ম তেতিয়া দৈখিনি নাফাটে। এই ধৰণে এইখিনি ভালকৈ মিক্স কৰি ভালকৈ ফেটি ল'ব লাগিব। মছলাখিনি দি পেলাই খুব ভালকৈ এইখিনি মই ফেটি ল'ম। তেতিয়া ফেটি ল'লে, নহ'লে কি হয় কেতিয়াবা আমাৰ দৈখিনি যেতিয়া কেৰাহীত দিয়াৰ লগে লগে দৈখিনি ফাটি যায়। তো এইটো এটা ট্ৰিক্স হয়। আৰু ইয়াত মই কি কৰিছোঁ, বিলাহী, আদা, নহৰু আৰু জালুক কেইটামান দি পেলাই এইখিনি গ্ৰেট কৰি লৈছোঁ। আৰু ইয়াত মোৰ পানী অলপ দেখিছিলোঁ কম হৈছিলে, যিহেতু দৈখিনি অলপ ডাঠ হয়, সেইকাৰণে মই ইয়াত আৰু অলপ পানী দি ফেটি লৈছোঁ। আৰু এয়া চাওক আমাৰ বেঙেনাখিনি ইমান ধুনীয়া কালাৰ আহিছে। এতিয়া মই এইখিনি নমাই দিম। আৰু এই কেৰাহীতেই মই আৰু অলপ তেল দি দিছোঁ। দি পেলাই ইয়াত মই জনিগুটি কেইটামান দিছোঁ আৰু পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি ভজা হোৱাৰ সময়তে মই নিমখ দি দিছোঁ। তেতিয়া পিঁয়াজখিনি সোনকালে সিজি যাব। আৰু এতিয়া মই যিখিনি গ্ৰেট কৰি ৰাখিছিলোঁ, বিলাহী, আদা, নহৰু, এই গোটেইখিনি মই ইয়াত দি দিছোঁ। আৰু এইখিনি মই অলপ দেৰি ভালকৈ ভাজি ল'ম। এতিয়া মই এইখিনি অলপ ঢাকন দি থৈ দিম, তেতিয়া বিলাহীখিনি সিজি যাবগৈ। আৰু ইয়াত মই তেজপাত দুখন, ডালচিনি, ইলাচি আৰু লং কেইটামান দি দিম। এইখিনি দিলেও এই চব্জিৰ ফ্লেভাৰটো আৰু বাঢ়ি যায়, খুব ভাল লাগে খাবলৈ। আৰু এই চব্জিটো পাৰাঠা, ৰুটি, ভাতৰ লগত চবৰ লগত খাব পাৰি। আৰু মই ইয়াত কেলৈ পানী দিছোঁ, কাৰণ টেম্পাৰেচাৰটো অলপ কম হ'বলৈ, কাৰণ দৈটো দিয়াৰ লগে লগে ইমান গৰমত দৈটো দিলে লগে লগে ফাটি যোৱাৰ চান্স থাকে। তেতিয়া কি হয়, আমি অলপ পানী ঢালি দিয়াৰ পিছতহে দৈটো দিব, আৰু গেছ একেবাৰে কমাই দিব। এই ধৰণে অলপ পানী ঢালি দিলে তেতিয়া দৈটো নাফাটে। আৰু গেছ একেবাৰে কমাই দিব। দৈ দিয়াৰ লগে লগেই আপুনি লৰাই থাকিব লাগিব। এই ধৰণে লৰাই থাকিব লাগিব। তেতিয়া লৰাই থাকোঁতে তেতিয়া গেছটো অলপ হাই কৰি দিব, বেছি নহয় অলপ হাই কৰি দিব। আৰু এই ধৰণে কিন্তু লৰাই থাকিব লাগিব। যেতিয়া উতল আহি যাব, তেতিয়া আৰু দৈ ফটাৰ চান্স নাথাকে। এয়া চাওক অলপ অলপ উতল আহিছে। এতিয়া মই লৰাই আছোঁ। পূৰা উতলি যোৱাৰ পিছত আৰু মই নলৰাওঁ। এই ধৰণে উতল আহি গ'ল। এতিয়া মই অলপ ঢাকনিখন দি দিম। আৰু এয়া চাওক তেলখিনি বিৰিঙি আহিছে ওপৰলৈ, তাৰমানে আমাৰ মছলাখিনি ৰেডি হৈ গ'ল। যেতিয়া তেলখিনি ওপৰলৈ আহি যাব, তেতিয়াই ৰেডি হৈ যাব। ইয়াত মই পানী দি দিছোঁ। আৰু এইখিনি উতল অহালৈকে মই বাট চাম। এতিয়া উতল আহি গ'ল। এতিয়া মই ইয়াত বেঙেনাখিনি দি দিম। আৰু ফ্লেম হাইয়ে থাকিব, কাৰণ বেঙেনাখিনি অলৰেডি সিজাই আছে, খালি ভিতৰত মছলাখিনি সোমাব লাগে। আৰু এই ৰেচিপিটো এবাৰ বনাই চাব, বহুত টেষ্টি হয় খাবলৈ।
আৰু এতিয়া এইখিনি অলপ এইদৰে লৰাই দিম আৰু মই গেছৰ ফ্লেম হাই ৰাখিম আৰু এতিয়া অলপ দেৰি এই ধৰণে উতলিবলৈ দিম। আৰু এই আচক অলপ গৰম মছলা দিছোঁ আৰু মই গেছৰ ফ্লেমটো বন্ধ কৰি দিলোঁ, গেছ বন্ধ কৰি দিলোঁ আৰু আমাৰ বেঙেনাখিনি ৰেডি হৈ গ'ল। গৰম মছলা দিছোঁ